বন্ধুসকল, আজি আমি যাম বানমুখ। বানমুখত আছে আপোনাৰ শ্ৰী শ্ৰী নিত্যানন্দন দেৱৰ থান আৰু লগতে আছে নামঘৰ। ভিডিঅ' জৰিয়তে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। বুলিছোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ। হেই গাইজ, আমি আহি পালোহি। কিমান সুন্দৰ গেটখন আপোনালোকে চাইছে নহয়, শ্ৰী শ্ৰী নিত্যানন্দন দেৱৰ থান। ইয়াৰ ভিতৰ ভাগটো কিমান ধুনীয়া, সুন্দৰ। আৰু আগলৈ গ'লে আৰু সুন্দৰ দেখি পাব। বুলকচোন ভিডিঅ'টো আগুৱাই গৈ থাকোঁ। আৰু কাষে কাষে আছে, আপোনালোক সকলোৱে আহিব। এবাৰ আহিলে আপোনালোক ঘূৰি যাবলৈ মন নাযাব। আহকচোন আমি এতিয়া শ্ৰী শ্ৰী নিত্যানন্দন দেৱৰ থানলৈ যাওঁ। আৰু আমি এতিয়া পামগৈ আৰু, বেছি সময় নালাগে। আপোনালোকক দেখাই আছোঁ ৰাস্তাটো। এয়া পালোহি সন্মুখভাগৰ। এয়া আমি ভিতৰলৈ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। এতিয়া আপোনালোকক দেখুৱাই আছোঁ সন্মুখ, আপোনাৰ সন্মুখেদি আপোনাৰ সোমাই যাম। এয়া দেখিছে নহয় গেটখন, গেটখনেদি কিনাৰে এতিয়া আপোনাৰ এয়া আহি পালোহি। আপোনাৰ আগফালৰ পৰা আৰু ভিতৰলৈ আপোনালোকক সোমাই যাম। এতিয়া দুৱাৰেদি প্ৰথম দুৱাৰখন দি সোমাই যাম। এয়া আপোনালোকক ভিতৰলৈ লৈ যাম বাৰু দেখুৱাবলৈ। ভিতৰলৈ ব'লকচোন, ভিতৰলৈ যাওঁ। এয়া গৈ আছোঁ। প্ৰথম সোমোৱাই বহুত দীঘল আছে, আপোনালোকে যাব লাগিব। অকণমান দীঘল হ'ব বাৰু। আৰু লগতে আছে পুখুৰী। এয়া দেখিছোঁ মই বাইক ৰখোৱা হৈছে। বহুত বহুত দূৰ দূৰৰ পৰা মানুহ ভকতসকল আহিছে।